নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি 15 আগষ্ট, আজি ৰাতিপুৱাৰ খাটাকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো। আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি 15 আগষ্ট, আজি স্বাধীনতা দিৱস, আৰু স্বাধীনতা দিৱসৰ প্ৰাক্কণত সন্ত্ৰাসবাদী আক্ৰমণত আশংকা প্ৰকাশ কৰা হৈছে। দিল্লীত হাই এলাৰ্ট জাৰি কৰা হৈছে। আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি স্বাধীনতা দিৱসৰ এই প্ৰাক্কণতেই সন্ত্ৰাসবাদীৰ আক্ৰমণৰ আশংকা প্ৰকাশ কৰা হৈছে। স্বাধীনতা দিৱসৰ প্ৰাক্কণত দিল্লীত জাৰি কৰা হৈছে এলাৰ্ট। চোৰাংচোৱা সংস্থাৰ সতৰ্কবাণীৰ পাছতেই দিল্লীত বৃদ্ধি কৰা হৈছে নিৰাপত্তা। সন্ত্ৰাসবাদীৰ টাৰ্গেট হ'ব পাৰে নতুন দিল্লী। জম্মু কাশ্মীৰত সক্ৰিয় সন্ত্ৰাসবাদী গোটেই আক্ৰমণৰ পৰিকল্পনা কৰাৰ খবৰ জানিব পৰা গৈছে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, আজিৰ পৰা ৰাজ্যত নতুন নিয়ম। এতিয়াৰ পৰা চাইকেল চলালেও পিন্ধিব লাগিব হেলমেট। এটা গুৰুত্বপূৰ্ণ খবৰ জনোৱাৰ চেষ্টা কৰিছো। আজিৰ পৰা, আজি 15 আগষ্টৰ পৰা আহি গৈছে ৰাজ্যত নতুন নিয়ম। বাইকেৰে নহয়, এইবাৰ চাইকেল চলাওঁতেই পিন্ধিব লাগিব হেলমেট। গুৰুত্বপূৰ্ণ খবৰ, চাইকেল দুৰ্ঘটনা ৰোধৰ বাবে এই তৎপৰতা হাতত লৈছে চৰকাৰে। আজিৰে পৰা সকলোৱে মানিব লাগিব প্ৰশাসনৰ এই নতুন নিয়ম। নিয়ম উলংঘাকাৰীক কঠোৰ শাস্তি বিহা হ'ব, লগতে জৰিমনা বিহা হ'ব বুলি ইতিমধ্যে চৰকাৰে উল্লেখ কৰিছে। স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই বিশেষ ব্যৱস্থা চৰকাৰে হাতত লৈছে। স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়লৈ চাইকেল নিলে লগত পিন্ধিব লাগিব হেলমেট। প্ৰথমে ছাত্ৰ ছাত্ৰীৰ বাবে এই নিয়ম কাৰ্যকৰী কৰাৰ নিৰ্দেশ দিয়া হৈছে। পৰৱৰ্তী সময়ত সমগ্ৰ চহৰতে প্ৰযোজ্য হ'ব এই বিশেষ নিয়ম। চাইকেল চলোৱাৰ সময়ত হেলমেট পিন্ধাটো এতিয়া হৈ পৰিছে বাধ্যতামূলক। বিদ্যালয়ৰ ড্ৰেছ কোডত অন্তৰ্ভুক্ত হ'ব হেলমেট। উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰত আজিৰে পৰা প্ৰযোজ্য হ'ব এই নীতি নিয়ম। মিৰ্জাপুৰৰ যান বাহন আৰক্ষীয়ে প্ৰৱৰ্তন কৰিছে এই বিশেষ নিয়ম। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে পুনৰ বাংলাদেশৰ প্ৰসংগ। গ্ৰেপ্তাৰ হ'ব নেকি প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা? এইবাৰ ভাৰততে গ্ৰেপ্তাৰ হ'ব পাৰে শ্বেখ হাসিনা। আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। শেহতীয়াকৈ বাংলাদেশৰ পৰিস্থিতি কিছু খাম কাটিছে। বাংলাদেশৰ উত্তপ্ত পৰিস্থিতিৰ মাজতে শ্বেখ হাসিনা পলায়ন কৰিছিলে। শ্বেখ হাসিনা বাংলাদেশৰ উত্তপ্ত পৰিস্থিতিৰ মাজতে বিমানেৰে উৰা মাৰি ভাৰত আহিছিলে, আৰু ভাৰতত আহি আশ্ৰয় লৈছিলে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই। শ্বেখ হাসিনাই পলায়ন কৰাৰ পিছতে এতিয়া ধাৰাবাহিকভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত, দেশৰ বিভিন্ন প্ৰান্তত চৰ্চা আৰম্ভ হৈছে যে কেতিয়া শ্বেখ হাসিনা পুনৰ স্বদেশলৈ উভতি যাব। তাক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে, সচেতন মহলত চৰ্চা আৰম্ভ হৈছিল। তাৰ মাজতে এটাৰ পিছত আন এটা খবৰ পোৱা গৈছে, এইবাৰ ভাৰততে গ্ৰেপ্তাৰ হ'ব পাৰে শ্বেখ হাসিনা। ক্ৰমাৎ বিপদ ঘণ্টা বাঢ়িছে শ্বেখ হাসিনাৰ। ভাৰততে গ্ৰেপ্তাৰ হ'ব পাৰে আত্মগোপন কৰি থকা শ্বেখ হাসিনা। শ্বেখ হাসিনাৰ বিৰুদ্ধে আন্তৰ্জাতিক আদালতত গোচৰ ৰুজু কৰা হৈছে। বাংলাদেশৰ শ্বেখ হাসিনাক গ্ৰেপ্তাৰৰ দাবী জনোৱা হৈছে। ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে শ্বেখ হাসিনাৰ কেইবাগৰাকীও কথিত। বাংলাদেশৰ নতুন চৰকাৰে হাসিনাৰ কেবিনেটৰ মন্ত্ৰীক প্ৰেৰণ কৰিছে ইতিমধ্যে জেললৈ। ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে হাসিনাৰ কেবিনেটৰ মন্ত্ৰীক। ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে। মঙলবাৰে হাসিনাৰ বিৰুদ্ধে বাংলাদেশত ৰুজু হৈছে প্ৰথমটো গোচৰ। ভাৰততে ইতিমধ্যে গ্ৰেপ্তাৰ হ'ব পাৰে সম্ভাৱনা আছে শ্বেখ হাসিনা। বাংলাদেশৰ ভৰি তলেই হাসিনা জেল যোৱাটো প্ৰায় এক প্ৰকাৰ নিশ্চিত বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে। কালি দ্বিতীয়টো গোচৰ ৰুজু হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ বিৰুদ্ধে। আন্তৰ্জাতিক আদালতত ৰুজু হোৱা গোচৰে অধিক বিপদ মানি আনিব শ্বেখ হাসিনালৈ। ভাৰততে যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে প্ৰাক্তন বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনা। মানৱ অধিকাৰ উলংঘন আৰু গণহত্যাৰ অপৰাধত এইবাৰ গোচৰ ৰুজু হাসিনাৰ বিৰুদ্ধে। বাংলাদেশৰ অন্তৰ্বৰ্তীকালীন চৰকাৰৰ ফালৰ পৰা সদৰি কৰা হৈছে এই তথ্য। হাসিনা চৰকাৰৰ সময়ত বাংলাদেশত মৃত্যু খাব দিছিল বহু প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীয়ে।
এই মৃত্যুর সকলো অপরাধ হাসিনালৈ ঠেলিছে বাংলাদেশের নতুন সরকারে। কবাত বিপদ ঘণ্টা যেন বৃদ্ধি পাইছে বাংলাদেশের প্রাক্তন প্রধানমন্ত্রী শেখ হাসিনার। রাজনৈতিক প্রেক্ষাপটের আন একটা গুরুত্বপূর্ণ খবর হয়েছে এবার, অসম গণ পরিষদে কা মানি লওয়া নাই, অসমত কার প্রযোজ্য হওয়াটু অগপয় কেতিয়াও নিবিচার নাই আর নিবিচারে। এটা ডাঙর খবর জানার চেষ্টা করছো, অসম গণ পরিষদে কা মানি লওয়া নাই, অগপয় এতিয়া কা মানি লওয়া নাই, অসমত কার প্রযোজ্য হওয়াটু অগপয় কেতিয়াও নিবিচারে। ডাঙর খবর জানার চেষ্টা করছো, আমি সর্বোচ্চ ন্যায়ালয়ত গোচর রুজু করছো কা সন্দর্ভত। সাংসদ ফণীভূষণ চৌধুরীয়ে ডাঙর মন্তব্য করেছে। আন এক ডাঙর খবর হয়েছে এবার, হিমন্ত বিশ্ব শর্মায় ইউএসটিএমক লৈ পুনের খড়ব হয়ে পড়েছে। ইউএসটিএমক লৈ পুনের খড়ব হয়ে পড়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। স্যাটেলাইটে এনু কেতিয়াও মিছা কথা নকয়, এই মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। আমি জানাই আছো সেই খবরটি, কিয়নো স্যাটেলাইটে কেতিয়াও মিছা কথা নকয় মন্তব্য করেছে মুখ্যমন্ত্রী গৰাকীয়ে। ইউএসটিএমক লৈ পুনর্বার খড়ব হয়ে পড়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আমি ব্যবস্থা লব নোৱাৰো, দিনে ৰাতিয়ে গালি পাৰি থাকিব লাগিব, আমি কেতিয়াও ব্যবস্থা লব নোৱাৰো, দিনে ৰাতিয়ে গালি পাৰি থাকিব লাগিব, শরীরত 23 টকালৈকে জেহাদি ব্যবস্থার বিরুদ্ধে মাত মাতি যাব লাগিব। এবার ইউএসটিএমক লৈ পুনৰ খড়ব হৈ পৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। আন এটা খবর, রাষ্ট্রীয় পর্যায়ের মহিলা খেলুয়ৈর গাত হাত তোলা ঘটনাক লৈ শিবসাগরের রাজপথ এবার উত্তাল হৈ পৰিছে। মারুয়ারি থু বলে কোয়া হয়েছে, মারুয়ারি মানুষে আক্রমণ করলে এতিয়া প্রত্যাক্রমণের ভাবে সাজ হোক, হাতত তামোল পানের বটালয় কানত ধরে আটু কাহি ক্ষমা খুঁজিব লাগিব। আমি খিলঞ্জিয়া মানুষ হয়ে মারুয়ারির চর ঘুর খাই থাকিব নোৱাৰো বলে মন্তব্য শৃঙ্খল সলিহার। রাষ্ট্রীয় পর্যায়ের মহিলা খেলুয়ৈর গাত হাত তোলা ঘটনা কেন্দ্র করে এতিয়া শিবসাগরের রাজপথ এবার উত্তাল হয়ে পড়েছে। পরবর্তী খবরটি হয়েছে, পশ্চিমবঙ্গের তো সৃষ্টি হব নাকি বাংলাদেশের দরে পরিস্থিতি। একটা ব্রেকিং নিউজ জানার চেষ্টা করছো, বাংলাদেশের পরিস্থিতি হব নাকি ঠিক তেনেকই। পশ্চিমবঙ্গের আর জি কর মেডিকেল কলেজ হসপিতালত সংঘটিত এগারী মহিলা চিকিৎসকর বলৎকার হত্যার ঘটনাক আলম লৈ বাংলাদেশের দরে বঙ্গটু অনুরূপ পরিবেশের ঘোষণা করার কৌশল রচনা হয়েছে বলে দাবি করেছে রাজ্যখনের মুখ্যমন্ত্রী মমতা ব্যানার্জী। মুখ্যমন্ত্রীগুলি রাজ্যখনত চলি থাকা এই ঘটনার প্রতিবাদক শেখ হাসিনা সরকারের বিরুদ্ধে হওয়া আন্দোলনের সঙ্গে তুলনা করেছে। বুধবারে এক অনুষ্ঠানত কয় যে বহু লোকে ভাবিছে বাংলাদেশের দরে ইয়াত সরকারের পতন হব, মই ক্ষমতার কথা চিন্তা নকরু, এই মন্তব্য করেছে মমতা ব্যানার্জী।